নিশ্চয়কৈ 48 ঘণ্টা যি চকা বন্ধ, এই চকা বন্ধ এটা প্ৰভাৱ পেলাইছে মঙলদৈটো, আৰু মঙলদৈ 15 নম্বৰ যি ৰাষ্ট্ৰীয় ঘাইপথ, সেই ঘাইপথত এতিয়া কোনো ধৰণৰ বাছ চলাচল কৰা দেখিবলৈ পোৱা নাই। আৰু দেখিবলৈ পোৱা গৈছে যে যিসকল বাছ চালক তেওঁলোকে আচলতে প্ৰতিবাদ সাব্যস্ত কৰিছে, এয়া দেখুৱাইছোঁ, এয়া মঙলদৈ ভেবাৰঘাটৰ দৃশ্য। আৰু মঙলদৈ ভেবাৰঘাটত এইধৰণে যিসকল বাছ চালক তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে। আচলতে উল্লেখ কৰিব লাগিব এই যি চকা বন্ধ, এই চকা বন্ধৰ ফলত দেখিবলৈ পোৱা গৈছে যে বিশেষ প্ৰভাৱ পৰিছে যিসকল জোৱনীবতীয়া লোক, তেওঁলোকে কিন্তু যাবলৈ পৰা নাই। এয়া বাছ চালকসকল আৰু তেওঁলোকে এইধৰণে প্ৰতিবাদ সাব্যস্ত কৰিব লগা পৰিৱেশৰ সৃষ্টি হৈছে, কাৰণ তেওঁলোকৰ যি নতুন আইনৰ কথা ঘোষণা কৰি চৰকাৰে এই আইনৰ বিৰোধিতা কৰিছে। আৰু যাত্ৰী যথেষ্ট যাত্ৰীসকলৰ ক'ত যাব আহিছিলে? তেজপুৰ যাব আহিছিলোঁ, এতিয়া গাড়ী নাই, এতিয়া মানে মোৰ বহুত আৰ্জেণ্ট কামত যাব আহিছিলোঁ, এতিয়া মই কেনেকৈ যাম তাকে চিন্তাত পৰি আছোঁ আৰু। এতিয়া এই চকা বন্ধ যে দিছে, প্ৰভাৱ পৰিছে হয়, মানে কেউ চাইডে বন্ধ হৈছে, গাড়ী এতিয়া নাই, আৰু মোৰ এতিয়া ইমাৰ্জেঞ্চি কামত যাব লগা আছিল তেজপুৰ, মানে এতিয়াও যাব কেনেকৈ চিন্তা কৰি আছোঁ আৰু। আৰু এইসকল যাত্ৰী, আচলতে যাত্ৰীসকলে দূৰণিবতা যিসকল যাত্ৰী, তেওঁলোকে যাব পৰা নাই। আৰু বাছ চালক, মটৰ চালক পৰিচালনা সমিতিসকলৰ যিসকল বিষয়াসকল আছে, তেওঁলোকে সন্ধান কৰিছে। দেখিছোঁ আচলতে প্ৰতিবাদ সাব্যস্ত কৰিছে, বাছ সম্পূৰ্ণ বন্ধ, চকা বন্ধ, কি ক'ব, কি দাবী আচলতে থাকিব যাৰ কাৰণে এই প্ৰতিবাদ আপোনালোকে কৰিব লগা হৈছে? চাওক, আজি কিছুদিন আগত অমিত শ্বাহ ডাঙৰীয়াই হিট এণ্ড ৰাণ বুলি এখন আমাৰ মটৰ শ্ৰমিকৰ ওপৰত জাপি দিছে, অৰ্থাৎ আমি কয়লা আইন বুলি কৈছোঁ, এই আইনখন শীঘ্ৰে বাতিল কৰিব লাগে। আজি অসমৰ লগতে আমি দৰং জিলায়ো আজি এই বন্ধ সাব্যস্ত কৰিছোঁ, আৰু আমি 48 ঘণ্টীয়া বন্ধ সাব্যস্ত কৰিছোঁ, যিহেতু কেন্দ্ৰীয় চৰকাৰেই হওক বা অসম চৰকাৰেই হওক, আমাৰ এই যিখন আইন আনিছে এই আইনখন অতি শীঘ্ৰে বাতিল কৰিব লাগে। আমি 48 ঘণ্টীয়া চকা বন্ধ ৰাখিছোঁ বা ঘোষণা কৰিছোঁ, গতিকে এই 48 ঘণ্টাৰ পিছতো যদি চৰকাৰৰ গা নলৰে, তেনেহ'লে আমি পৰৱৰ্তী সময়ত অনিৰ্দিষ্টকাললৈকে বন্ধ ঘোষণা কৰিম। আজি অকল বাছ চালকেই নহয়, ই ৰিক্সাকে আদি কৰি মেজিক মেক্সিমকে আদি কৰি ট্ৰাককে আদি কৰি সকলোৱে এই বন্ধটো মানিছে আৰু মানি চলিব। আৰু আমাৰ যিহেতু কেন্দ্ৰীয় চৰকাৰে যিখন আইনৰ কাৰণে আমাক যি বোজা আমাৰ ওপৰত জাপি দিছে, আমি যদি 10 লাখ টকা দিব পাৰোঁ, আমি যদি 10 বছৰ জেল খাব পাৰোঁ, আমি গাড়ী চলাবই নালাগিলে হয়, আমাৰ পইচাৰ নাই, আমি পেটৰ তাৰণাত আমি গাড়ী চলাই ভাত খাই আছোঁ, আৰু ভাৰতবৰ্ষক আমি আমাৰ চালকসকলে যিখিনি সহায় সহযোগিতা কৰি আছে, এটা সৈনিকৰ দৰে কাম কৰি আছে, তেনেস্থলত আমাৰ ওপৰতে এই বোজাটো আনি দিছে। গতিকে অমিত শ্বাহ ডাঙৰীয়াক আমি এই সুযোগতে দৰংবাসী, আমাৰ সকলো জনসাধাৰণ ৰাইজ আছে, সকলোৱে আমি ধিক্কাৰ জনাইছোঁ তেখেতে যাতে এই আইনখন অতি শীঘ্ৰে বাতিল কৰে। দেখিছোঁ ছাৰ, এই যি চকা বন্ধৰ ফলত আচলতে যথেষ্ট দূৰণিবতীয়া যিসকল লোক, তেওঁলোকৰ যাতায়াতৰ কাৰণে অসুবিধা হৈ পৰিছে, কি ক'ব সেই সন্দৰ্ভত? হয়, যিহেতু আমাৰ আজি যিহেতু আমাৰ 48 ঘণ্টীয়া আমি কৰ্মবিৰতি ঘোষণা কৰিছোঁ, গোটেই গাড়ী মটৰ শ্ৰমিকসকলক আমি কথা পাতিম। আচলতে আৰক্ষী লোকসকল আহি উপস্থিত হৈছে, এয়া দেখুৱাইছোঁ মঙলদৈ আৰক্ষী যিসকল লোক আহি উপস্থিত হৈছে, আৰু যি প্ৰতিবাদ সাব্যস্ত কৰিছিলে তাৰ প্ৰতিবাদ সাব্যস্ত কৰাৰ বিৰুদ্ধে আৰক্ষীয়ে এইধৰণে বাধা আৰোপ কৰা দেখিবলৈ পোৱা গৈছে। এয়া মঙলদৈ দৃশ্য। আৰু যাতায়াত দূৰণিবতীয়া যাত্ৰীসকলৰ যথেষ্ট অসুবিধা, তেওঁলোকৰ অলপ অসুবিধা হোৱাটো স্বাভাৱিক, যিহেতু আমাৰ মটৰ শ্ৰমিকৰ ওপৰত চৰকাৰে যিখন আমাৰ কয়লা আইন জাপি দিছে, এই আইনখন আমি কোনোপধ্যে মানি ল'ব নোৱাৰোঁ, আমি নলওঁ। গতিকে আমাৰ গাড়ী মটৰ শ্ৰমিকখিনিয়ে যিটো কষ্টত চলি আছে, চৰকাৰৰ পৰা কোনো সা সুবিধা ব্যৱস্থা নাই, তথাপিও আমাৰ গাড়ীত কাম কৰি যিখিনি আমি টকা পইচা আমাৰ ল'ৰা ছোৱালী ভালদৰে পঢ়াব শুনিব নোৱাৰোঁ, তাত লৈ আমি তেনেকৈ হাজিৰা কৰি চলি, তাৰপিছতো চৰকাৰে নানা ধৰণৰ আমাৰ ওপৰত ফাইন লগাই কয়লা আইন জাপি দিছে। গতিকে ইয়াৰ কাৰণে আমি 48 ঘণ্টা আমাৰ মটৰ শ্ৰমিকসকলে কৰ্মবিৰতি ঘোষণা কৰিছে। ইয়াৰ পিছতো যদি চৰকাৰে কোনো আলোচনা নকৰে বা এখন আইন কয়লা আইন বাতিল নকৰে, তাৰ পৰিৱৰ্তন সময় আমি নেক্সট আমি 19 তাৰিখলৈ বন্ধ ঘোষণা কৰিম। আৰু এয়া আছিলে মটৰ পৰিবহণ সন্থাৰ যি কৰ্মকৰ্তা। আৰু দেখুৱাইছোঁ যে আচলতে মঙলদৈ যি 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ দেখিবলৈ পোৱা গৈছে, আৰক্ষীয়ে গিজ গিজাই আছে, প্ৰতিবাদ সাব্যস্ত কৰা যিসকল বাছ চালক তেওঁলোকক বাধা আৰোপ কৰিছে, অৰ্ধসামৰিক লোক নিয়োগ কৰা হৈছে, আৰু
উল্লেখ কৰিছে যে বিশেষকৈ যিসকল দূৰণিবতীয়া লোক তেওঁলোকৰ কিন্তু যথেষ্ট অসুবিধা হৈছে আৰু যিসকল লোকে বিভিন্ন স্থানলৈকে যাতায়াত কৰে এইসকল লোকে বাছ চলাচল বন্ধ ঘোষণা কৰাৰ লগে লগে বিশেষ প্ৰভাৱ পৰা দেখিবলৈ পোৱা গৈছে আৰু যি মঙলে ভাবাৰ ক্ষেত্ৰত বাছ স্থানত আচলতে শ শ বাহন দেখিবলৈ পোৱা যায় কিন্তু আজি যিহেতু যি চৌব্বিছ ঘণ্টা 48 ঘণ্টীয়া যি চকা বন্ধ এই চকা বন্ধৰ ফলত কিন্তু এতিয়া বাছ শূন্য হৈ পৰিছে আৰু যাৰ কাৰণে বিশেষকৈ যাত্ৰীসকলে কিন্তু অসুবিধাৰ সন্মুখীন হৈছে কিন্তু বাছ চালক যিসকল আছে তেওঁলোকৰ যি দাবী এই দাবী যদি চৰকাৰে মানি লয় অতি শীঘ্ৰে এই প্ৰতিবাদ তেওঁলোকে বন্ধ কৰিব বা এই কৰ্মবিৰতি বন্ধ কৰিব বুলি ঘোষণা কৰিছে কিন্তু উল্লেখ কৰিব লাগিব এই যি বন্ধই যথেষ্ট প্ৰভাৱ পেলাইছে সাধাৰণ যাত্ৰীসকলৰ মাজত।